মহাবীর চিলাৰয়ৰ 513 সংখ্যক জন্মজয়ন্তী ৰাজ্যৰ স্মৰণ কৰে বীৰ যুদ্ধগৰাকীক সমান্তৰালকৈ আমিনগাঁওতো মহাবীৰ গৰাকীৰ জন্মজয়ন্তী উদযাপন কৰা হৈছে আমিনগাঁও চিলাৰয়ৰ উদ্যানত অসম চৰকাৰে সহযোগত কামৰূপ জিলা প্ৰশাসন আৰু পদো পুষ ৰাজপক্ষী সম্মিলনৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে মহাবীৰ গৰাকীৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান মন্ত্রী অজন্তা নেওগ আৰু চন্দ্ৰবহন পাঠৰে বিশ্ব মহাবীৰ গৰাকীৰ প্ৰতিমূৰ্তিত মাল্যৰ্পণ কৰি সহস্ৰ পূৰণ কৰে কোচ ৰাজবংশীৰ বিভিন্ন সাংস্কৃতিক অনুষ্ঠান আৰু বিভিন্ন ধৰণৰ অনুষ্ঠানে আকৰ্ষিত কৰে উপস্থিত সকলোকে নাকি আসলে ফটো পখৰ ওপৰ জুপিয়াই পৰিছিল এই নামটোৱে আসলে হুচাইছে তেখেতৰ বীৰ আৰু পৰাক্ৰমৰ কথা তে আজি চিলাৰায়ৰ পাঁচত তেৰতম আজি দিৱস এই দিৱসত এই বীৰজনাৰ প্ৰতি গৌৰৱাইছোঁ আৰু আশা কৰিছোঁ যে আমাৰ নতুন প্ৰজন্মই তেখেতৰ জীৱন গাথাৰ পৰা আমাৰ বহুত শিকিব লগা আছে আৰু এই চিলাৰায় যি পৰাক্ৰম আৰু যি আদৰ্শ এই আদৰ্শৰে মই আশা কৰিছোঁ যে আমাৰ ৰাজ্যখন আমি আগবাঢ়ি যাব লাগে ইয়ে আমাৰ গৌৰৱ কি আজি আমি ধুনীয়াকৈ আনুষ্ঠান এটা পাতি আছোঁ তেওঁৰ বীৰতা তেওঁৰ জ্ঞান আমি আজি চেলিব্ৰেট কৰি আছোঁ এণ্ড গোটেই মানে নট জাষ্ট কোচ ৰাজবংশী ট্ৰাইব বাট সকলৰ কাৰণে এটা মানে এটা লেচন হৈ যাব কেনেকৈ এটা মানুহ বীৰ বনে আৰু আমাৰ প্ৰাগজ্যোতিষপুৰ যে তেওঁ বনাই আছে আমাৰ কাৰণেও বেছিকৈ গৌৰৱ মানে তো ইয়ে বুৰঞ্জী ইয়াত মনত ৰাখি আমি আগবঢ়াৰ কাৰণে সকলোকে অনুৰোধ কৰোঁ